মই এই মুহূর্তত উপস্থিত আছো এটি বিতর্কিত পথৰ ওপৰত আৰু এই কাৰণে বিতর্কিত পথ বুলি কৈছো যিহেতু এগৰাকী ইয়াৰে স্থানীয় মহিলাই যি মুখ্যমন্ত্রীয়ে ঘোষণা কৰিছিলে যেহেতু এসপ্তাহৰ সময়লৈ যি মুখ্যমন্ত্রীয়ে ঘোষণা কৰিছিলে যি সমূহ পথ জৰাজীৰ্ণ তথা গাঁতৰ সৃষ্টি হৈছিলে ৰাজ্যৰ প্ৰতিখন জিলালৈ তেওঁলোকে এক হেল্পলাইন নাম্বাৰ তেওঁলোকে মুকলি কৰিছিলে আৰু মুকলি কৰাৰ পিছতেই ইয়াৰে এগৰাকী স্থানীয় মহিলাই যি গোলাঘাট জিলাৰ যিগৰাকী উপায়ুক্ত উপায়ুক্তক যোগাযোগ কৰোঁতে তেওঁ পোনছাতেই নাকচ কৰিলে যে এই পথছোৱা কাৰ্বি আংলং জিলাৰ হয় মই পোনপ্ৰথমতেই যি মহিলাগৰাকীৰ কাষলৈ যাবলৈ চেষ্টা কৰিম তেওঁৰ মুখেৰে জানিবলৈ চেষ্টা কৰিম হয় মই আপোনাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ মানে এটা ৰিপৰ্ট পাইছিলোঁ মানে আপোনাৰ প্ৰশাসনৰ পৰা মই তেখেতক মানে সেই ফোন নম্বৰ যোগাযোগ কৰিছিলোঁ যোগাযোগ কৰাৰ পিছত তেখেতসকলক ক'লোঁ মই মোৰ সমস্যাখিনি যে এনেকেনে আপোনাৰ এটা মানে ফোন নম্বৰত মই এনেকুৱা এটা হেৰি পাইছিলোঁ আপোনাৰ গতিকে মই এই ৰাস্তাটোৰ বিষয় লৈ মানে তেখেতসকলক সম্পূৰ্ণ ক'লোঁ যিহেতু আমাৰ এনেকুৱা আপোনাৰ আজি কেইবাবছৰো ধৰক অচল অৱস্থা হৈ আছে গতিকে প্ৰশাসনৰ ফালৰ পৰা যদি আমাক কিবা কিবি কিবা এটা সুবিধা কৰি দিব পাৰে তেখেতসকলে তাৰপিছতে সুধিলে গোটেইখিনি কথা যে কোন মানে আপোনাৰ হেৰিয়াত পৰে কি কথা মই গোটেই ডিটেইলছটো মই আপোনাৰ মই জনাই দিলোঁ আৰু হোৱাটছএপৰ যোগেদিও মই গোটেইখিনি জনাই দিলোঁ দিয়াৰ পাছত তেখেতসকলে ক'লে যে এইটো আপোনাৰ কাৰ্বি আংলঙৰ ৰাস্তা হয় তেতিয়া মই ক'লোঁ যে এইটোতো গোলাঘাট ডিষ্ট্ৰিক্টত পৰিছে বোলে নহয় এইটো ৰাস্তাটো আপোনাৰ কাৰ্বি আংলঙৰ দেখুৱাইছে গতিকে মানে এইটো কাৰ্বি আংলঙত আপোনালোকে জনাওক সেই তেনেকৈ ক'লে তেতিয়া মই বোলো মোক ক'লে বোলে আপুনি এনেকৈ যোগাযোগ কৰ মই তেতিয়া আৰু মই অসহায় মই এতিয়া কেনেকৈ কি কৰিম গতিকে আমি মানে যিখিনি আশা কৰিছিলোঁ সেই আশাখিনি আমাৰ মানে অথলে গ'ল হয়তো এতিয়া আমাৰ ৰাস্তাটো হ'বনে নহ'ব গতিকে মই প্ৰশাসনক মানে পুনৰ বা মই আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰকো অনুৰোধ জনাইছোঁ যে আমাৰ এই ৰাস্তাটো আমাৰ মানে অকণমান ভাল কৰক তেখেতসকলে কাৰণ আমাৰ যথেষ্টখিনি অসুবিধা হৈছে ছাত্ৰ ছাত্ৰীবিলাক অহা যোৱা কৰোঁতে বা জনসাধাৰণ অহা যোৱা কৰোঁতে যথেষ্টখিনি অসুবিধা হৈছে বা এক্সিডেণ্টো হৈছে ৰাস্তাটো গতিকে ৰাস্তাটো মানে যিটো যাতে বুজিছোঁ যাতে আমাক মানে অকণমান এই সহায় কৰক ৰাস্তাটো আমাক বনাই দিয়ক মই সেই ডিটেইলছটো মই এতিয়া কিমান তাৰিখ আছিলে সেইটো হয়তো ক'ব নোৱাৰিম কিন্তু মই চালে গম পাম মই তেখেতসকলক জনোৱাটো হয় তেখেতসকলে তেনেকৈ ক'লে যে এইটো আপোনাৰ কাৰ্বি আংলঙৰ হয় কাৰ্বি আংলঙৰ ৰাস্তা কাৰ্বি আংলঙে বনাব হয় নিশ্চয়কৈ গোলাঘাটৰ যিগৰাকী উপায়ুক্ত আছে গা এৰা মন্তব্য তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে বুলি ক'ব লাগিব আৰু এই অভিযোগ এই যি স্থানীয় মহিলাগৰাকীৰ আৰু যিহেতু ক'ব লাগিব যে এই পথছোৱা যি কাৰ্বি আংলং জিলাৰ পৰা অহা এইছোৱা পথ আৰু এই পথছোৱা বোকাঘাট বিধানসভা সমষ্টিৰ নুমলিগড় পঞ্চায়তৰ যি কালিয়নী ব্লক গাঁও আছে এই কালিয়নী ব্লক গাঁৱত এই জৰাজীৰ্ণ পথছোৱা অৱস্থিত আৰু এই পথছোৱা 39 নং ৰাষ্ট্ৰীয় ঘাইপথত সংযোগ হৈছে বুলি ক'ব লাগিব প্ৰায় 400 মিটাৰ যোৰা এই পথছোৱাই জ্বলা কলা খুৱাইছে ইয়াৰে যি স্থানীয় যি ৰাইজ আছে বিভিন্ন ধৰণৰ মহাবিদ্যালয় বা তথা বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী এই পথেৰেই দৈনিক অহা যোৱা কৰে আৰু দৈনিক এনেধৰণে তেওঁলোকে জীয়াটো ভুগিব লগা হৈছে মই আন এগৰাকী মহিলা আছে স্থানীয় মহিলাৰ পৰা জানিবলৈ চেষ্টা কৰিম হয় আমাৰ ইয়াততো দেখিছেই কেনেকুৱা পানীৰ ব্যৱস্থা পানী হৈ আছে বৰষুণ দিলে পানী বৰষুণ নিদিলে ৰ'দ দিলে ধূলি বালি হৈ থাকে আৰু ডাম্পাৰ ৰাস্তাটো তেনেকুৱা কাৰ্বি আংলঙৰ ৰাস্তাৰ কাৰণে ডাম্পাৰ অহা যোৱা কৰে গাড়ী বিভিন্ন ধৰণৰ গাড়ী অহা যোৱা কৰে ফলত আমাৰ ল'ৰা ছোৱালী স্কুলত যোৱা যিকেইখন গাড়ী আহে সেইখনত পঠাবলৈও ভয় হয় যেন কেতিয়াবা হয়তো অ'টো পঠালে কেতিয়াবা উল্টি যায় নেকি ভয় হৈ যায় এতিয়া এটাই বিনতি আৰু যে ৰাস্তাটো বনাই দিয়াত আৰু অকণমান সহায় কৰি দিয়ে যাতে আমাক আপোনালোকৰ আপোনালোক কোন সমষ্টিৰ আমি বোকাঘাট সমষ্টিৰ অতুল বৰা কি আহ্বান কৰিব তেখেতলৈ আহ্বান আৰু ৰাস্তাখন ঠিক কৰি দিয়ক আৰু মই আন এগৰাকী মহিলা আছে তেখেতৰ কাষলৈ যাবলৈ চেষ্টা মোৰ একেটি প্ৰশ্ন হয় ৰাস্তাটোৰ কাৰণে আমাৰ বহুত জীয়াটো ভুগিবলগীয়া হৈছে নাই কাৰ্বি আংলঙে কয় হেৰি গোলাঘাট ডিষ্ট্ৰিক্টে কয় কাৰ্বি আংলঙৰ এনেকৈ দুইটাৰ হেৰি হওঁতে আমাৰ মানে জীয়াটো ভুগিবলগীয়া হৈছে যেতিয়া ৰ'দ দিব ধূলিৰ তাপত আমি ওলাব নোৱাৰোঁ ঘৰৰ ভিতৰলৈকে ধূলি সোমায় আৰু যেতিয়া বৰষুণ দিব তেতিয়াও ওলাব নোৱাৰি পানী হৈ যায় গাঁত হৈ যায় গতিকে আমি বহুত জীয়াটো ভুগি আছোঁ আৰু আমি যোৱাবাৰো কৈছিলোঁ এম এল এ আমাৰ অতুল বৰাদেৱক
তেখেতো একো কাণহাৰ নিদিলে আমাৰ এই ইবছৰ আমি এনেকে জিয়াটো ভুগিবলগীয়া হৈ আছে। পঞ্চায়তত যোগাযোগ কৰিছিল এই জনাইছিল পঞ্চায়ততো কোৱা হৈছে পঞ্চায়ততো কওঁ পঞ্চায়তে কয় হেতু কাবিয়ালঙৰ ৰাস্তা আৰু আপোনাক ভূত কত থাকে আমি তো গুলাহাট ডিষ্ট্ৰিক্ট আমি বুকাহাট সমষ্টিত ভূত ক'ব লাগিব যে ভূত দিয়ে গোলাঘাট জিলা নুমলীগড় পঞ্চায়তৰ কালিয়নী ব্লক গাঁৱৰ এইসকল স্থানীয় লোকে কিন্তু যেতিয়া পথছোৱা মেৰামতিৰ ক্ষেত্ৰৰ যি কথা উত্থাপন হয় সেই সময়ত কিন্তু গা এৰা মন্তব্য দিয়ে গোলাঘাট প্ৰশাসনে আৰু ক'ব লাগিব যে যি কাৰ্বি আংলং জিলা যি কাষতে লাগি থকা যি কাৰ্বি আংলং জিলা আছে তেওঁলোকেও কিন্তু গা এৰা মন্তব্য তথা গোলাঘাট যি জিলা প্ৰশাসন আছে তেওঁলোককো কিন্তু গা এৰা মনোভাৱ এতিয়া প্ৰশ্ন হয় ইয়াৰ ডাঙৰ প্ৰশ্ন হয় যে এই পথছোৱা আচলতে কোন জিলাৰ অধীনত কিন্তু তেওঁলোকে ভোট দিয়ে বোকাঘাট বিধানসভা সমষ্টিত যি স্থানীয় বিধায়ক আছে অতুল বৰাদেৱ অতি সোনকালে যেন এই পথছোৱাৰ তেখেতে এক সুব্যৱস্থা গ্ৰহণ কৰে এয়াই তেওঁলোকৰ স্থানীয় যিসকল মহিলা এই মহিলাসকলৰ আহ্বান।